দুদিনীয়া ভ্রমণসূচীৰে শিবসাগৰত ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়া জিলাৰ সামগ্ৰিক উন্নয়নৰ বুজ লোৱাৰ উপৰি বিভিন্ন আলোচনাত মিলিত প্ৰাচীন কীৰ্তিচিহ্ন পৰিদৰ্শন কৰি ৰাইজৰ হিতৰ বাবে নিষ্ঠাৰে কাম কৰি যোৱাৰ অংগীকাৰ ৰাজ্যপালগৰাকীৰ অসমৰ ৰাজ্যপাল গোলাপ চান্দ কাটাৰিয়াই দুদিনীয়া কাৰ্যসূচীৰে কালি উপস্থিত হয় শিৱসাগৰ জিলাত মঙলবাৰে ONDC নাজিৰাত উপস্থিত হৈ ৰাজ্যপালগৰাকীয়ে উপায়ুক্ত আৰক্ষী অধীক্ষক বিভিন্ন সুৰক্ষা বাহিনীৰ মুৰব্বীসকলৰ সৈতে বৈঠকত মিলিত হোৱাৰ উপৰি একাধিক সংগঠনৰ নিৰ্বাচিত প্ৰতিনিধিৰ সৈতে বাৰ্তালাপ কৰে বুধবাৰে পুৱা ৰাজ্যপালগৰাকীয়ে শিৱসাগৰৰ মুখ্য প্ৰাচীন কীৰ্তিচিহ্নসমূহ পৰিদৰ্শন কৰি আহোম ৰাজত্বৰ সাংস্কৃতিক উপাদানসমূহৰ বুজ লয় গড়গাঁৱৰ কাৰেংঘৰ পৰিদৰ্শন কৰাৰ পিছত ৰাজ্যপালগৰাকীয়ে ঐতিহাসিক শিৱদৌলত সপত্নীক উপস্থিত হৈ মহাদেৱৰ চৰণত সেৱা আগবঢ়ায় শিৱসাগৰৰ ৰংঘৰ তলাতল ঘৰ পৰিদৰ্শনৰ অন্তত ৰাজ্যপালগৰাকীয়ে জয়সাগৰস্থিত বহুকেইটা আহোম ৰাজত্বৰ কীৰ্তিচিহ্ন পৰিদৰ্শন কৰি ৰাজীৱ গান্ধী সমবায় বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক দিশটো অনুধাৱন কৰিবলৈ বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ সৈতে এক আলোচনাত মিলিত হয় ৰাজ্যপালগৰাকীয়ে উজনি অসমৰ দুখন জিলা শিৱসাগৰ আৰু চৰাইদেউৰ সামগ্ৰিক বুজ ল'বলৈ উপস্থিত হোৱা বুলি উল্লেখ কৰি তেওঁ দায়িত্ব পালন কৰি থকা পদত ৰাইজৰ হিতৰ বাবে নিষ্ঠাৰে কাম কৰি যোৱাৰ চেষ্টা কৰিব বুলি উল্লেখ কৰে অন্যহাতে ধৰ্ম নিৰপেক্ষ ভাৰত ৰাষ্ট্ৰত একাংশ লোকে ধৰ্মীয় বিভাজনৰ চেষ্টা কৰি থকাৰ সন্দৰ্ভত সোধা এক প্ৰশ্নত তেওঁ এয়া তেওঁৰ বিষয় নহয় বুলি উল্লেখ কৰি কয় যে এক সাংবিধানিক পদত কাৰ্যনিৰ্বাহ কৰা তেওঁৰ দায়িত্ব হৈছে অসমৰ ৰাইজৰ হিত সাধন কৰা এনে ধৰ্মীয় সামাজিক বিষয়সমূহ চোৱা চিতা কৰিবলৈ চৰকাৰ প্ৰশাসন আৰু আইন আছে বুলি তেওঁ মত পোষণ কৰে বুধবাৰে বিয়লি আন দুখনমান আলোচনাত মিলিত হৈ সন্ধিয়া ৰাজ্যপালগৰাকী গুৱাহাটী অভিমুখে ৰাওনা হ'ব বুলি জানিব পৰা গৈছে দৰ্শন কৰাৰ কাৰণে আয়া হওঁ আৰু প্ৰভুসে এই প্ৰাৰ্থনা কৰোঁ কি মই ইমানদাৰী সে পূৰী নিষ্ঠা সে জনতা কে হিত কে লিয়ে আসাম কে হিত কে লিয়ে কাম কৰোঁ আৰু উসমে প্ৰভু মুঝে সফলতা দে What is the visit to be all, aim and objective of your visit to Sivasagar? मैं आया तो यहाँ दो जिलों की DC मीटिंग भी करूँगा एक की तो शिवसागर की तो मैंने कर ली आगे का मैं करूँगा पर चूँकि उनका प्रकाश सिंह जी बादल की देहांत हो गया इसके कारण से राष्ट्रीय शोक है दो दिन का तो बाकी सब कामों को छोड़ करके केवल और केवल ये जो दोनों मीटिंग थी एक हो गई एक मीटिंग और शाम को होने वाली শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট অসম আদিত্য